হেল্ল' ষ্টুডেণ্টছ সকলোকে স্বাগতম জনাইছোঁ জে এন ভি গাইডলৈ ত' তোমালোকৰ এতিয়া নৱোদয় বাছনি পৰীক্ষা টু থাউজেণ্ড টুৱেণ্টি ফাইভ ডিচেম্বৰ তেৰতে সেই আজি পৰীক্ষাটো দিলা আৰু তোমালোকক মই আনচাৰসমূহ চলিউচনসমূহ আনচাৰ কি যিয়ে কোৱা আনচাৰ কিটো তোমালোকক দি দিছোঁ অসমীয়া মাধ্যমৰ আনচাৰ কিটো দি দিয়া গৈছে তোমালোকক আৰু মেথছৰ এটা স্পেচিয়েল সমাধান ভিডিঅ' এটা দিয়া যাব যে কিয় এইটো এইটো হ'ল এইটো এইটো হ'ল সেই ভিডিঅ'টো তোমালোকে চাই ল'ব পাৰিবা আৰু এতিয়া ডাঙৰ প্ৰশ্ন এটা আমাৰ মনত আহি আছে ডাঙৰ প্ৰশ্নটো এনেকুৱা ধৰণৰ ডাঙৰ প্ৰশ্ন ভয়ানক ডাঙৰ প্ৰশ্ন কি হ'ল ছাৰ আমি কিমান নম্বৰ পালে ছিট পাম আমি কিমান নম্বৰ পালে ছিট পাম কিমান নম্বৰ পালে ছিট পাম কাট অফ কিমান হ'ব কাট অফ কিমান হ'ব কাট অফ কিমান হ'ব মই অ' বি চি মই এছ টি মই এছ চি মই জেনেৰেল মই গাঁৱৰ হয় মই চহৰৰ হয় মই কিমান নম্বৰ পালে ছিট পাম কান্দা কুন্দি ধেৰ হৈ গৈছে তোমালোকৰ এতিয়া একদম অ'কে টেনশ্যন ল'ব নালাগে মই আজি তোমালোকক কৈ আছোঁ এতিয়া তো পোনপ্ৰথমতে তোমালোকে যদি জে এন ভি গাইড চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ইয়াতে ছাবস্ক্ৰাইব বটনটো আছে ধামকৈ মাৰি দিয়া ছাবস্ক্ৰাইব কৰি দিয়া আমাৰ জেনভি গাইড ইউটিউব চেনেলটো ত' আমাক কিমান ভিডিঅ' দিয়া গৈছে জানো নাই ফাইভ হাণ্ড্ৰেড ফিফটি ওৱানটা ভিডিঅ' দিয়া গৈছে এতিয়ালৈ যোৱা চাৰি বছৰ ধৰি পেলাই ফাইভ হাণ্ড্ৰেড ফিফটি ওৱানটা ভিডিঅ' দিয়া গৈছে আৰু এইটো ভিডিঅ' কাউণ্ট যদি মই হিচাপ কৰোঁ ফাইভ হাণ্ড্ৰেড ফিফটি চৰি চেভেন হাণ্ড্ৰেড ফিফটি ওৱান মই ভুল কৰি আছো ছেভেন হাণ্ড্ৰেড ফিফটি ওৱানটা ভিডিঅ' দিয়া গৈছে এইটো ভিডিঅ' যদি কাউণ্ট কৰোঁ ছেভেন হাণ্ড্ৰেড ফিফটি টু এটা ভিডিঅ' গৈছে এই চেনেলটোত তোমালোকৰ অ'কে চ' এই ছাবস্ক্ৰাইব কৰি দিবা কোনোবা যদি তোমালোকৰ ভাইটি ভণ্টি আছে আমাৰ জে এন ভি গাইড চেনেলটোৰ বিষয়ে অলপমান জনাই দিবা কোনোবা যদি ফ'ৰত পঢ়ি আছে এতিয়া ফ'ৰত পঢ়ি থকা ছাত্ৰ ছাত্ৰী কোনোবা যদি আছে আমাৰ জে এন ভি গাইড চেনেলটোৰ বিষয়ে তোমালোকে জনাই দিবা অ'কে এতিয়া আমি আহোঁ কিহত আহোঁ আমি এতিয়া আমি এতিয়া আহোঁ তোমালোকৰ এই পৰীক্ষাত তোমালোকৰ কিমান নম্বৰ পালে ছিপটো পাম সেইটোৰ বিষয়ে আমি এতিয়া আহোঁ অ'কে এতিয়া তুমি যদি হয় জেনেৰেল তুমি যদি হয় অ' বি চি তুমি যদি হয় এছ টি এছ চি বেলেগ বেলেগ তুমি এতিয়া হা তুমি এতিয়া যদি তুমি ধৰা তোমাৰ এতিয়া ডিষ্ট্ৰিক্ট লৈ কথা থাকে চিট এটা ছিট এটা ডিষ্ট্ৰিক্ট লৈ কথা থাকিব তাৰপিছত জেনেৰেল হিচাপে তোমাৰ কথা থাকিব অ' বি চি হিচাপে কথা থাকিব অ'কে অ' বি চি তাৰপিছত এছ চি হিচাপে কথা থাকিব আৰু এছ টি হিচাপে কথা থাকিব এইকেইটাটো আছেই তাৰ লগত আকৌ তোমাৰ এতিয়া ৰুৰেল ৰুৰেল বুলিতো শব্দটো শুনিছাই ৰুৰেল হয়নে ৰুৰেল শব্দটো শুনিছা ৰুৰেল ৰুৰেল ষ্টুডেণ্ট মই এনেই শ্বৰ্টকৈ লিখি দিছোঁ ৰুৰেল ষ্টুডেণ্ট তাৰপিছত ৰুৰেল ৰুৰেল বইজ তাৰপিছত ৰুৰেল গাৰ্লছ অ'কে ৰুৰেল বইজ ৰুৰেল গাৰ্লছ তেনেকুৱা টাইপত তোমাৰ অংকটো ক'ব গ'লে এতিয়া এতিয়া ম চবতচে ইম্পৰ্টেণ্ট কাহিনীটো ক'ত আহিছা জানানে আমাৰ পেপাৰখনত এতিয়া কাট অফটো তোমাৰ এতিয়া কোনেও ধৰি নিদিয়ে যে ইমানটো পালে তুমি ছিটটো পাব লাগিব মিনিমাম নম্বৰ থাকে কোনোবাই মেথছত ছয় পাব লাগিব তুমি ছিট পাবলৈ মানে তোমাৰ নম্বৰখিনি চেক কৰিব হ'লে তুমি মানে আগবাঢ়িব হ'ল তোমাৰ ছয় মেথছত মিনিমাম কমচে কম ছিক্স পাব লাগিব অসমীয়া বা ইংলিছতো ছিক্স পাব লাগিব বা মেণ্টেল এভিলিটীটো তুমি বিছ একৈছ কিবা এনেকুৱা এটা পাব লাগিব তুমি এতিয়া তো সেইখিনিতো মোৰ হিচাপততো তোমালোকে পাবাই পৰীক্ষাটো ভালেই হৈছে যিহেতু পেপাৰখন ইমানেই সাংঘাতিক সহজ পেপাৰ আহিছে আমি যিখিনি তোমালোকক পঢ়াইছোঁ আমাৰ ক'ৰ্ছৰ আমাৰ ক্লাছৰ ষ্টুডেণ্টখিনিক তোমালোকক যিখিনি আমি পঢ়াইছোঁ একদম সেইখিনিতকৈতো তোমালোকৰ মানে ইমানেই পানী পানী ইমানেই ইজি পেপাৰ আহিছে মই দেখি কিবা হৈ গৈছোঁ ইমান ইজি পেপাৰ দিয়েনে কেতিয়াবা ইমানেই সহজ পেপাৰ ইমান ইজি পেপাৰ দিয়েনে কেতিয়াবা বাৰু তাৰপিছত আমাৰ ইউটিউবত যিখিনি তোমালোকৰ দেখা থকা গৈছে মেণ্টেল এবিলিটিৰ পৰা লৈ অসমীয়াৰ পৰা লৈ মেথছৰ পৰা লৈ ইমান সহজ পেপাৰ ইমান ইজি পেপাৰ তোমালোকৰ আহিছে এতিয়া সেই পেপাৰখনত তোমালোকে যদি হাণ্ড্ৰেড আট অফ হাণ্ড্ৰেড পাবলগীয়া পেপাৰ ক'ব গ'লে এতিয়া এশৰ ভিতৰত এশ পাবলগীয়া পেপাৰ ইমান যোৱা অত বছৰৰ পৰা দেখি আহিছোঁ মই পাঁচ ছয় বছৰৰ পৰা পেপাৰ দেখি চাইছোঁ ভালকৈ এতিয়ালৈ যিমান কেইখন মানে মই পেপাৰ দেখিছোঁ চবতচে ইজি এখন পেপাৰ কিন্তু এতিয়া এতিয়া প্ৰায় সাধাৰণতে আমাৰ জেনেৰেলত ক'ব গ'লে তোমাৰ ধৰা এইট্টি প্লাছমান থাকিলে তুমি ছিটটো পাব লাগে অ'কে সেইটো মোৰ হিচাপত আৰু আমি এটা কেলকুলেশ্যন কৰা হিচাপত মই কৈছোঁ মেইন চিটটো বা ৰিজাল্টটো আহিলেহে আমি গম পাম এতিয়া মই চিট পাইছোঁ নে নাই পোৱা এতিয়া তোমাৰ ত' জেনেৰেল হিচাপে তুমি এইট্টি ওপৰত থাকিলে তুমি ছেফ অলপমান হ'লেও আছা বুলি মই তোমাক ক'ম আৰু এইট্টি ফাইভ মান যদি আছা তুমি ছিটটো পাই যাবা আৰামছে এইট্টি চেভেন মান্থ যদি আছে তুমি ধুনীয়াকৈ ছিট পাই যাবা তুমি যদি নাইণ্টি বা নাইণ্টি ওপৰত আছে তুমি চকুমুজি চিট পাই যাবা জেনেৰেলত তুমি তুমি যিকোনো ডিষ্ট্ৰিকত তুমি জেনেৰেল চকুমুজি ছিট পাই যাবা এতিয়া তুমি অ' বি চি যদি হয় তুমি চেভেণ্টি ফাইভৰ আশে পাশে যদি আছে তুমি ছিটটো পাই যাবা চেভেণ্টি ফাইভৰ আশে পাশে যদি তোমাৰ আছে অ' বি চি চিটটো পাই যাবা তুমি এছ টি যদি হয় চেভেণ্টি প্লাছ অ'কে এছ টি যদি হয় তোমাৰ ডিষ্ট্ৰিক্ট লৈ কথা থাকে কিছুমান ডিষ্ট্ৰিকত এছ টি ষ্টুডেণ্ট বেছিকৈ নাথাকে কাৰণে অলপ কম যায়গৈ এতিয়া ধেমাজিত এছ টি ষ্টুডেণ্ট বেছি কাৰণে এছ টিৰ কাৰণে এইট্টি ওপৰত পাব লাগিব ধেমাজিত হ'লে এছ টি হ'ব এছ টি ষ্টুডেণ্টৰ কাৰণে কাৰণ এছ টি ষ্টুডেণ্ট বেছি আছে ধেমাজি লখিমপুৰ হওক মাজুলীত এছ টি ষ্টুডেণ্ট বেছি আছে তাৰপিছত কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং হাফলং ডিমা হাছাও ডিষ্ট্ৰিক্ট তাৰপিছত বাক্সা ডিষ্ট্ৰিক্ট কোকৰাঝাৰ ডিষ্ট্ৰিক্ট চিৰাং ডিষ্ট্ৰিক্ট তাৰপিছত আমাৰ সেই তেনেকুৱা কিছুমান ডিষ্ট্ৰিক্টত এছ টিৰ কাৰণে অলপ চিটটো মানে বেছি নম্বৰ পালে হয় এতিয়া যেনিবা তোমাৰ নগাঁও ডিষ্ট্ৰিকত এছ টি ইমান বেছি ষ্টুডেণ্ট নাই বা যোৰহাট ডিষ্ট্ৰিকতো ইমান বেছি বা ষ্টুডেণ্ট নাই বা গোলাঘাটতো আছে কম চম এনেকুৱাকৈ মিলাই মিলিকৈ আছে বা বঙাইগাঁৱতো আছে কম চম আছে এনেকুৱাকৈ বা নলবাৰীতো এছ টি ষ্টুডেণ্ট কম আছে ত' সেইসমূহ ডিষ্ট্ৰিকৰ কাৰণে এছ টিৰ কাৰণে ছেভেণ্টি প্লাছ থাকিলে তুমি ছিটটো পাই যাবা অ'কে এতিয়া তেনেকুৱা টাইপত তুমি ছিক্সটি ফাইভ প্লাছ থাকিলে তুমি পাই যাবা কিছুমান ডিষ্ট্ৰিক্টত আৰু য'ত এছ টি পপুলেশ্যন বেছি তাত কিন্তু এইট্টি প্লাছ তোমাৰ থাকিব লাগিব সেইটো মই কৈ দিছোঁ এতিয়া এতিয়া এছ চি হ'লে এছ চি তুমি ছেভেণ্টি চেভেণ্টি ফাইভৰ প্লাছ থাকিলে তুমি চিটটো পাবা অ' বি চি আশে পাশে তোমাৰ এতিয়া ক'ব গ'লে তাৰপিছত ৰুৰেল ষ্টুডেণ্ট ৰুৰেল ষ্টুডেণ্টত তুমি বইজ আৰু গাৰ্লছ এই দুটাই হ'ব তুমি জেনেৰেল হোৱা এছ টি হোৱা অ' বি চি হোৱা যিয়ে নোহোৱা কিয় তুমি এতিয়া ৰুৰেল ষ্টুডেণ্টত তুমি যিয়ে নোহোৱা কিয় তুমি তোমাৰ ছিট এটা ৰিজাৰ্ভ থাকিব ৰুৰেল ষ্টুডেণ্টত যেনিবা তোমাৰ তিনিটা চিট ৰিজাৰ্ভ আছে তুমি যিয়েই নোহোৱা কিয় তো প্ৰায় তোমাৰ সেইটো ছেভেণ্টি ফাইভ প্লাছ থাকিলে তোমাৰ ভাল আৰু চেভেণ্টি ফাইভৰ ওপৰত তুমি থাকিলে ভাল তুমি লাগিলে জেনেৰেলে হোৱা তুমি যদি ৰুৰেল ষ্টুডেণ্টৰ ভিতৰত আহিছা ছেভেণ্টি এইট পাইছা পাই যাবা তুমি চিট লাগিলে তুমি এই কেটেগৰীৰ ভিতৰতে হোৱা তুমি যিয়ে হোৱা এতিয়া ৰুৰেল বইজৰ কাৰণে থাকে ৰুৰেল বইজৰ কাৰণেও একেই চেভেণ্টি ফাইভ বা ছেভেণ্টি আশে পাশে তোমাৰ এতিয়া তুমি যিয়ে হোৱা জেনেৰেল হ'লেও তুমি যদি ৰুৰেল বইজ কেটেগৰীত আহি গৈছা তেতিয়া তুমি চেভেণ্টি পালেও তুমি জেনেৰেল হ'লেও ছিটটো পাই যাবা তুমি এতিয়া সেইটো এটা অংক থাকে তোমাৰ এতিয়া তাৰপিছত এতিয়া ৰুৰেল গাৰ্লছ বুলি এটা থাকিব এতিয়া ৰুৰেল গাৰ্লছ কোনোবাই যেনিবা ৰুৰেল এনেকুৱা এখন ডিষ্ট্ৰিকত ৰুৰেল গাৰ্লছেই নাই যেনিবা খুব কম ৰুৰেল গাৰ্লছ ষ্টুডেণ্ট কোনোবাই যেনিবা ছিক্সটি পাইছে জেনেৰেল ষ্টুডেণ্ট ছিক্সটি পাইছে ৰুৰেল গাৰ্লছত তুমি চিট পাই যাবও পাৰা কি ঠিক সেইটো বস্তু তোমাৰ এতিয়া সেইকাৰণে ৰুৰেল গাৰ্লছ ৰুৰেল বইজত মানে ছেভেণ্টি আশে পাশে থাকিলে ছিটটো পাই যোৱা অ'কে ত' এতিয়া একদম শেষত মই যদি এটাই কনক্লুজন তোমালোকক কওঁ তুমি যদি জেনেৰেল হয় একো তোমাৰ ৰুৰেল চোৰেল একো নাই তেতিয়াহ'লে তোমাৰ এইট্টি ওপৰত থাকিব লাগিব এইট্টি ফাইভ এইট্টি চেভেন বা নাইণ্টি আশে আশে পাশে যদি বা এইট্টি ওপৰত যদি আছে তুমি ছিটটো পাম বুলি আশা কৰি ৰাখা আৰু নাইণ্টি নাইণ্টি ওপৰত যদি আছে তুমি ছিটটো পাবা বুলি অলপমান হ'লেও চিয়'ৰ হোৱা ফিক্স হোৱা অ'কে তাৰপিছত অ' বি চি তুমি যদি আছে অ' বি চি তুমি চেভেণ্টি ফাইভৰ আশে পাশে ছেভেণ্টি থ্ৰী চেভেণ্টি টু তেনেকুৱা টাইপত তুমি পালে ছিটটো পাই যাব লাগে মোৰ হিচাপত এছ চি যদি হয় তুমি ছিক্সটি ফাইভৰ পৰা লৈ ছেভেণ্টি ছেভেণ্টি টু চেভেণ্টি থ্ৰী এনেকুৱা মান পালে বা তাৰ ওপৰত যদি পাইছা তুমি চিটটো পাই যাব লাগে এছ টি হ'লে কথা আছে এছ টি পপুলেশ্যন য'ত বেছি আছে ধেমাজি লখিমপুৰ বা ইফালে কোকৰাঝাৰ বাক্সা তেনেকুৱা এছ টি য'ত বেছি পপুলেশ্যন আছে সেই ডিষ্ট্ৰিক্টসমূহত অলপ কাট অফটো বেছিকৈ যায় এইট্টিৰ ওপৰত যায় আৰু যিসকল ডিষ্ট্ৰিকত এছ টি পপুলেশ্যন বেছি নাই তোমাৰ কাৰণে ছেভেণ্টি বা ছিক্সটি ফাইভৰ ওপৰত তুমি পালে ছিটটো পাই যাবা প্ৰব্লেম নাই টেনশ্যন নাই তাৰপিছত ৰুৰেল ষ্টুডেণ্টৰ কাৰণে ৰুৰেল ষ্টুডেণ্টৰ কাৰণে বইজ গাৰ্লছ দুয়োটাই তুমি জেনেৰেল এছ টি এছ চি অ' বি চি যিয়ে নোহোৱা কিয় তোমাৰ ৰুৰেল ষ্টুডেণ্টৰ কাৰণে তুমি ছিক্সটি তুমি চেভেণ্টি ছেভেণ্টি ফাইভৰ ওপৰত থাকিলে তুমি চিটটো পাব লাগে আৰু ৰুৰেল বইজৰ কাৰণে সেইটো ডিপেণ্ড কৰিব ৰুৰেল বইজ কিমান আছে যদি ৰুৰেল বইজ কম আছে তেতিয়াহ'লে কাট অফটো কমি যাব আৰু বেছি আছে অলপ ওপৰলৈ যাব আৰু প্ৰায় ছেভেণ্টি ফাইভ মানে এনেকুৱা টাইপৰ ওচৰ পাঁচৰ থাকিব আৰু ৰুৰেল গাৰ্লছৰো একে কাহিনী যদি ৰুৰেল গাৰ্লছ বেছি নাই তেতিয়াহ'লে তোমাৰ কাট অফটো অলপমান কম যাব যদি বেছি আছে তেতিয়াহ'লে অলপ ওপৰত যাব ধৰা ছেভেণ্টি ওপৰত বা এই ছেভেণ্টি ফাইভৰ আশে পাশে তোমাৰ একে ৰুৰেল বইজ গাৰ্লছ একেই আশে পাশে থাকে তোমাৰ এতিয়া তো এইখিনিয়ে থুলমূলকৈ তোমালোকক মই জনালোঁ এতিয়া তোমালোকক মই এটাই কথা ক'ম যি পৰীক্ষা দিলোঁ দিলোঁ আমি এতিয়া আমি কষ্ট কৰিলেও আমাৰ গোটেই টিমে তোমালোকৰ কাৰণে দিন ৰাতি কষ্ট কৰিলে যিসকলে আমাৰ ক্লাছ কৰিছা বা ইউটিউবতো চালা দিন ৰাতি তোমালোকৰ ৰাতিয়ে দুটা বজাতো আমি ভিডিঅ' কেতিয়াবা দি থৈ দিওঁ যাতে তোমালোকে ৰাতিপুৱা পাঁচটা বজাত উঠি পেলাই চাব পাৰা আমি তিনিটা বজাতো কেতিয়াবা ভিডিঅ' দিওঁ যিসকলে চোৱা জানা তোমালোকে যিসকলে নোচোৱাৰ পৰা গম নোপোৱা আমি তিনিটা বজাতো ভিডিঅ' দিওঁ যাতে ৰাতিপুৱা পাঁচটা বজাত উঠি পেলাই তোমালোকে চাব পাৰা আমাৰ ৰাতিপুৱা চাৰে চাৰিটা বজাৰ পৰা ক্লাছ হয় চাৰে চাৰিটা পাঁচটা বজাৰ পৰা ক্লাছ চলে আমাৰ তোমালোকে নিজে বহুতে বহুতকেইটা বেটছত আমাৰ ক্লাছ হয় বহুতকেইটা বেটছত আমাৰ ৰাতিও ক্লাছ হৈছে বাৰু আমি যিমান পাৰোঁ আমাৰ ফালৰ পৰা হাজাৰ শতাংশ চেষ্টা কৰিলোঁ সেই হিচাপত মই ভাবোঁ আমাৰ জেন ভি গাইড পৰিয়াল বা জে এন ভি গাইড টিম আমি হিচাপে ছাক্সেছফুল হয় আমি আজি আজিৰ ডেটত আমি ষ্টুডেণ্টে কিমান চিট পাইছে কিমান চিট নাই পোৱা পিছৰ কথা কিমান ষ্টুডেণ্টে পৰীক্ষা ভাল হৈছে বেয়া হৈছে সেইখিনি আমি নাজানো বিশেষকৈ এতিয়া তোমালোকে জনাই আছা এজন দুজনকে এতিয়া খালি আমি এজ এ টিম হিচাপে জে এন ভি গাইড পৰিয়াল হিচাপে আমি ছাকচেছফুল হয় আমি গোটেই পৰিয়ালটোৱে ভাবোঁ কাৰণ কিয় আমি যিমানখিনি কষ্ট কৰিছোঁ এতিয়া সেইখিনি বস্তু আমি কুৱেশ্যন পেপাৰখনত দেখিছোঁ এতিয়া আমি যিখিনি মেণ্টেল এবিলিটিত তোমালোকক মই চিঞৰি চিঞৰি পঢ়ালোঁ এ টু জেড তাতকৈ সহজ ভাৱত তাতকৈ ইজি একদম সহজ প্ৰশ্ন তোমালোকৰ আহিছে ইমানেই ইজি কুৱেশ্যন তোমালোকৰ মেণ্টেল এবিলিটিত আহিছে অসমীয়াতো যিমান তোমালোকে অসমীয়াত আমি টান টান বস্তু দিছিলোঁ ইমান সহজ বস্তু আহিছে তোমালোকৰ অসমীয়াত মেথছত ইমান টান টান বস্তু দিয়া গৈছিলে ইমান সহজ বস্তু আহিছে ভগ্নাংশ বা দশমীয় ভগ্নাংশ দশমীয় ভগ্নাংশ বা ভগ্নাংশ ফ্ৰেকশ্যনৰ পৰা ডেচিমেল ডেচিমেলৰ পৰা ফ্ৰেকশ্যন নিবলৈ তোমালোকক দিছে পাবা কিমান ইজি পেপাৰ তোমালোকৰ তো তাত কোনোবাই পৰীক্ষাত ভুল কৰি দিছা কোনো ডাঙৰ কথা নহয় সকলোৰে হয় চবৰে হয় এইটো বস্তু পৰীক্ষাত খেলি মেলি লাগি গৈছে পাৰা বস্তুটোকো ভুল কৰি দি চাগৈ কোনো ডাঙৰ কথা নহয় সেইবিলাক হয় যি হয় ভালৰ কাৰণে হয় আমাৰ এতিয়া সেইটোৱে চিন্তা কৰা আমি কষ্ট কৰিলোঁ তোমালোকে কষ্ট কৰিলে তোমালোকৰ মা দেউতাই কষ্ট কৰিলে সকলোৱে কষ্ট কৰিলে সকলোৱে নিজৰ নিজৰ কাম কৰিলে এতিয়া বাকী ছিটটো পালেও ভাল নাপালেও ভাল সেইটোৱে চিন্তা কৰা বাকী যি হয় ভালৰ কাৰণে হয় সেইটোৱে চিন্তা কৰা অ'কে যি হয় ভালৰ কাৰণে হয় সেইটোৱে চিন্তা কৰা অ'কে বাকী একদম আৰামছে থকা চিল কৰা আৰাম কৰা এইকেইটা দিন বহুত কষ্ট কৰিলা বহুত পঢ়িলা তোমালোকে এইকেইটা দিন বেলেগ একো ইফাল সিফাল নকৰিবা পঢ়িব নালাগে এসপ্তাহ একো কৰিব নালাগে আৰাম কৰা ৰিলেক্স কৰা এনজয় কৰা এসপ্তাহ খেলা বাহিৰত মোবাইলটোৰ পৰা ওলাই পেলাই বাহিৰত খেলা তোমালোকে এসপ্তাহ সেইখিনি মই তোমালোকক জনালোঁ বাকী ছিট পাম নাপামটো আমি ৰিজাল্ট দিলেহে গম পাম ৰিজাল্ট দি এডমিশ্যন ল'লেহে আমি গম পাম ফাইনেলকৈ আমি ছিটটো পাম নাপাম কিমান কি হ'ব কি নহ'ব সেইটো ফাইনেলকৈ আমি ৰিজাল্টটো দি এডমিশ্যনটো লৈহে আমি গম পাম এতিয়া অ'কে থেংক ইউ ষ্টুডেণ্টছ সকলোকে বহুত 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 সাংঘাতিক লেভেলত মই ধন্যবাদ জনাব বিচাৰিছোঁ আমাৰ জে এন ভি গাইড চেনেলটো পঁচিছ হাজাৰ ছাবস্ক্ৰাইবাৰ কৰাত তোমালোকৰ বহুত সাংঘাতিক লেভেলৰ অৱদান আছে সাংঘাতিক লেভেলৰ তোমালোকৰ আশীৰ্বাদ তোমালোকৰ ফেমিলি তোমালোকৰ মা দেউতাৰ আশীৰ্বাদ আছে আমাৰ চেনেলটোত আৰু তোমালোকৰ মই আগন্তুক দিনলৈ সেইটোৱে এটা হেল্প সহায় বিচাৰিছোঁ আমাৰ চেনেলটো যাতে তোমালোকৰ ভাইটি ভণ্টীসকলক আগবঢ়াই দিয়া ক্লাছ ফ'ৰত পঢ়ি থকা ভাইটি ভণ্টি থ্ৰিত পঢ়ি থকা ভাইটি ভণ্টীসকলক আমাৰ চেনেলটোৰ বিষয়ে আগবঢ়াই দিয়া তোমালোকে যাতে সেইখিনিয়ে মই সকলো গাৰ্জেনক সকলো ষ্টুডেণ্টক মই ৰিকুৱেষ্ট কৰিছোঁ আমি তোমালোকক সহায় কৰিলোঁ যিমানখিনি পাৰোঁ এতিয়াই তোমালোকে আমাক অলপমান সৰু সহায় এটা কৰি দিয়া আমাৰ চেনেলটোৰ বিষয়ে তোমালোকে যিমান পাৰা তোমালোকৰ ভাইটি ভণ্টি সৰু ক্লাছ থ্ৰী ফ'ৰত পঢ়ি থকা ল'ৰা ছোৱালী যিমান আছে সকলোকে আমাৰ চেনেলটোৰ বিষয়ে দি দিয়া যিমান পাৰা তোমালোকে আমাৰ চেনেলটোক অলপমান মানে শ্বেয়াৰ কৰাত সহায় কৰা সেইখিনি মই জনালোঁ ধন্যবাদ আৰু শেষত কাৰোবাক যদি কিবা তোমালোকক থাকি গ'ল ছাৰ কিবা অমুকটো থাকিলে কিবা যদি তোমালোকক থাকিলে কাৰোবাক যদি অলপ বেয়াকৈয়ে ক'লোঁ ষ্টুডেণ্টক গালিয়ে পাৰিলোঁ কাৰোবাক যদি গাৰ্জেণ্টক অলপ পে'মেণ্টৰ কাৰণে যদি অলপমান আপোনালোকে দিয়া নাই এইটো দিয়ক এনেকুৱাকৈ কিবাই যদি কৈছোঁ ক্ষমা কৰিব বেয়া নাপাব কাৰণ আমিও এটা চিষ্টেম চলাব লাগে সেইফালে সেইফালে আমাৰ কাৰেণ্টৰ চলি আছে এতিয়া এইবিলাক আমাৰ ক'ৰ পৰা আহে আপোনালোকে যিখিনি ক্লাছ দিয়ে তাৰপৰাই আমি চলোঁ তেনেকুৱাকৈ ব'ৰ্ড আছে পিছফালে সেইটো এটা ব'ৰ্ড সেয়াই আৰু ক'ব গ'লে এতিয়া ঠিক আছে ধন্যবাদ ভালকৈ পঢ়িবা আগুৱাই যোৱা আৰু আমাৰ অসমখনক তোমালোকে আগুৱাই নিব লাগিব তোমালোকে আমাৰ ভৱিষ্যত হয় ভৱিষ্যত তোমালোকে হয় অসমখনক সোণালী অসম তোমালোকে কৰিব লাগিব ধন্যবাদ